নমস্কাৰ, মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত মই অইলী স্কিনত ব্যৱহাৰ কৰিব পৰা এটা ফেচ পেক বনাই দেখুৱাম, যিটোৱে আমাৰ স্কিনত দেখা দিয়া পিম্পল, ডাৰ্ক স্পট ভাল কৰাৰ লগতে মুখখনো উজ্জ্বল কৰাত সহায় কৰে। তেনেহ'লে আহকচোন এই ভিডিঅ'টো আমি চাওঁ। পেকটো বনোৱাৰ আগতে আপোনালোকলৈ এটা অনুৰোধ, যদিহে মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেনেহ'লে চেনেলটোত এটা লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো দবাই দিব। এতিয়া বাতিটোত মই 1 চামুচ চন্দন গুড়ি লৈ লৈছোঁ। ডাঙৰ চামুচ হ'লে আপোনালোকে 1 চামুচ ল'ব, মই ইয়াত সৰু চামুচ বাবে 1.5 চামুচ লৈছোঁ। ইয়াৰ লগত মই 1 চামুচ কমলা ৰস দিম, যিহেতু ঠাণ্ডা দিন এতিয়া কমলা ৰস বজাৰত পাবই। এইখিনি আমি ভালদৰে মিহলাই ল'ম এতিয়া। একেবাৰে সহজ বনাবলৈ ঘৰতে। ভালদৰে মিহলি কৰি ল'ব এইটো। পেকটো মিহলি হ'লত এতিয়া আমি ইয়াতে 1 চামুচ গোলাপ জল দিম, আৰু গোলাপ জল আপোনালোকে যিকোনো ব্ৰেণ্ডৰ ল'ব পাৰে নিজৰ ইচ্ছা অনুযায়ী। এইটো ভালদৰে মিহলাই ল'ম, আৰু এই পেকটো আপোনালোকে কিমান ডাঠ পাতল কৰে সেইটো আপোনালোকৰ ওপৰত কথা। যদি ডাঠকৈ লগাব বিচাৰে ডাঠকৈ লগাব, যদি পাতলকৈ ল'ব বিচাৰে তেতিয়া পাতলকৈ লগাব। এইখিনি ভালদৰে মিহলাই লৈছোঁ মই। ইয়াত আৰু অকণমান মই কমলা ৰস দিম, আপোনালোকে গোলাপ জলো ব্যৱহাৰ কৰিব পাৰে। পেকটো ৰেডি হৈ গৈছে, আপোনালোকে চাব পাৰে কেনেদৰে বনাইছোঁ মই। এই পেকটো আপোনালোকে পৰিষ্কাৰ মুখত 15 মিনিটৰ বাবে লগাই গৰম পানীৰে ধুই দিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।